বন্ধুসকল, আজি আমি গণঐক্য সংগ্ৰাম সমিতিয়ে এই মহঙত আগন্তুক 2021 বিধানসভা নিৰ্বাচনৰ এক বিষয়বস্তু হিচাপে লৈ আমি ইয়াত এখন আলোচনা সভা পাতিছিলোঁ। সেই বিষয়বস্তুৰ ওপৰতে আমি আজি এখন এই অঞ্চলটোৰ বিভিন্ন জনগোষ্ঠী সংগঠন, জাতীয় সংগঠন, সচেতন ব্যক্তিৰ সৈতে আমি এখন সভা অনুষ্ঠিত কৰোঁ। এই সভাখনত হোৱা আমাৰ সিদ্ধান্তসমূহ আমাৰ গণঐক্য সংগ্ৰামৰ মুখ্য সচিব নয়নজ্যোতি চাৰিঙে ফোন আছে, গোটেই বিষয়বস্তু তেখেতে আপোনালোকৰ আগত আগবঢ়াব। মই আমাৰ গণঐক্য সংগ্ৰামৰ মুখ্য সচিবক আমাৰ গোটেই সভাখনৰ বিষয়বস্তুটো দাঙি ধৰিবৰ অনুৰোধ জনাইছোঁ। অসমৰ সংবাদ জগতৰ সংবাদকৰ্মীসকলক আপোনালোকক ধন্যবাদ জনাইছোঁ। আমি আজি এই স্থানত, আজি আমি মাঘেইটা সমষ্টিৰ বুঢ়ীদিহিং মৌজাৰ সকলো দল সংগঠনে আমি একত্ৰিত হৈছোঁ যে আগন্তুক সময়ত আমি আমাৰ এই মৌজাটোৰ সমস্যাসমূহক কেনেধৰণে আমি সমাধান কৰিব পাৰিম আৰু কি ধৰণে আমি সমাধান কৰাৰ স্বাৰ্থত আমি কাম কাজ আগবঢ়াম, এই সকলো কথাখিনিক লৈ পেলাই আমি আজি ইয়াত সমবেত হৈছিলোঁ আৰু সমবেত হৈ আমি কেইটামান সিদ্ধান্তত উপনীত হৈছোঁ যে আগন্তুক সময়খিনিত আমি সকলো একত্ৰিত হৈ বুঢ়ীদিহিং মৌজাটোৰ আমাৰ যি ৰাস্তা, শিক্ষা বা অন্যান্য স্বাস্থ্য যি সমস্যা, এই সমস্যাখিনিক একেলগ হৈ আমি মাত মাতি যোৱাৰ এটা সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। আৰু আমি আমাৰ যি বৰ্তমান সময়ত যি নিৰ্বাচন কেন্দ্ৰিক এক ধাম ক্ষমতা উঠি আছে, সেই ক্ষেত্ৰতো আমি কিছু পৰৱৰ্তী সময়ত আমি চিন্তা চৰ্চা কৰাৰ এটা আজি আমি আলোচনা কৰিছোঁ, যদিও আমি আগন্তুক সময়ত এই গোটেই কাম কাজৰ সম্পৰ্কত আপোনালোকক আমি অৱগত কৰোৱাম। আৰু আমি বৰ্তমান সময়ত এটাই আমাৰ মূল লক্ষ্য, এই লক্ষ্যটো হৈছে যে আমাৰ মাঘেইটা সমষ্টি বুঢ়ীদিহিং মৌজাৰ যি সমস্যা, এই সমস্যাবোৰ সমাধান কৰাৰ স্বাৰ্থত আমি আজি দল সংগঠনখিনি একত্ৰিত হৈছোঁ আৰু এই কথাটোকে আজি আপোনালোকৰ আগত আমি স্পষ্টভাৱে জনাব বিচাৰিছোঁ যে আমি সংগঠনখিনি আগন্তুক সময়ত বুঢ়ীদিহিং সামগ্ৰিক মৌজাটোৰ উন্নয়নৰ স্বাৰ্থত, গোটেই সমগ্ৰ মৌজাটোৰ উন্নয়নৰ স্বাৰ্থত আমি সকলো একত্ৰিত হৈছোঁ আৰু পৰৱৰ্তী সময়তো আমি এইধৰণে একত্ৰিত হৈ আমাৰ বুঢ়ীদিহিং মৌজাটোৰ সামগ্ৰিক সমস্যাখিনি সমাধানৰ স্বাৰ্থত সকলোৱে আমি কাৰ্যসূচী গ্ৰহণ কৰিবৰ বাবে আজি আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। ধন্যবাদ। মাঘেইটা সমষ্টিৰ অন্তৰ্গত বুঢ়ীদিহিং মৌজাৰ, বৃহত্তৰ বুঢ়ীদিহিং মৌজাৰ যিখিনি সমস্যা ভাৰত স্বাধীন হৈ অহাৰ দিনৰ পৰাই যিখিনি সমস্যাক লৈ আজি 67,000 অধিক ভোটাৰ যিহেতু যিখিনি দুৰ্যোগ ভুগি আহিছে, এই দুৰ্যোগখিনিক কিদৰে সমাধান কৰিব পৰা যায় তাক লৈ আজি বিভিন্ন দল সংগঠন, জাতীয় সংগঠন আৰু গণঐক্য মঞ্চৰ উদ্যোগত আমি সকলো জাতি জনগোষ্ঠী দল সংগঠন একত্ৰিত হৈ আমি এখন সভা অনুষ্ঠিত কৰিছোঁ, যিখন সভাৰ জৰিয়তে আমি আগন্তুক দিনত কেনেদৰে বুঢ়ীদিহিং মৌজাটোৰ লগতে মাঘেইটা সমষ্টিটো আগবঢ়াই নিয়াৰ লক্ষ্যৰে কেনেদৰে আগবঢ়াই নিম তাক লৈ আমি এখন সভা অনুষ্ঠিত কৰিছোঁ, যাৰ জৰিয়তে আমি আগন্তুক দিনত কেনেদৰে কি কাৰ্যপন্থা ল'ম সেইখিনি বিষয়ে আমি আলোচনা হৈছে। আৰু যাৰ জৰিয়তে আগন্তুক দিনবিলাকত আমি যিহেতু এটা অঞ্চল বা এখন ৰাজ্য, এটা সমষ্টি উন্নয়নৰ যিটো প্ৰথম যিটো অধিকাৰ, প্ৰথম যিটো আমাৰ যিটো অতি উচ্চমানৰ যিটো পাৱাৰ, সেই পাৱাৰ ক্ষেত্ৰতো আমি কথাখন চিন্তা কৰিবলৈ আৰম্ভ কৰিছোঁ। যিহেতু বুঢ়ীদিহিং মৌজাত আজি ইমান দিনেই অসমত বিভিন্ন ধৰণৰ বহু ব্ৰাগুম ব্ৰাগুম ৰাজনৈতিক নেতা আছে, যিবিলাক নেতাই আমাৰ বুঢ়ীদিহিং মৌজাটোৰ কাৰণে তিল মানুহ অকণমানো ভাবিবৰ কাৰণে তেওঁলোকৰ সময় নাই আৰু তেওঁলোকৰ যি অৱহেলা দৃষ্টি, এই দৃষ্টিটোক আচলতে আমি কেনেদৰে উফৰাব পাৰিম, যাৰ জৰিয়তে আমি বুঢ়ীদিহিং মৌজাটোক আগন্তুক দিনত অকণমান হ'লেও সকলো দিশতে আগবঢ়াই নিবৰ নিমিত্তে আমি আজি এই আলোচনা চক্ৰত অংশগ্ৰহণ কৰোঁ।